জীৱনে মৰণে মই চিৰদিন অসমীয়া। নমস্কাৰ, জীৱন পৰিচয় ইউটিউব চেনেলটিতে মই চিন্তু সকলোকে স্বাগতম জনাইছোঁ। জীৱন পৰিচয় ইউটিউব চেনেলৰ পৰিয়ালে আজি সুপ্ত প্ৰতিভাৰ সন্ধানত যাত্ৰা আৰম্ভ কৰা নাই। এগৰাকী কণমানি সতে চিনাকি কৰাই দিব আপোনালোকক। বলক আমি তেখেতৰ সতে চিনাকি হওঁ। স্বাগতম জনাইছোঁ। আমি অনুষ্ঠানৰ আৰম্ভণিতে দত্ত ভূপেন হাজৰিকা দেৱৰ গান এটা শুনিবলৈ বিচাৰোঁ তোমাৰ কণ্ঠত। হয়, আজি ফাগুনৰ পুৱা বেলাতে মেঘে উন্দুলাই আনিলে, আজি ফাগুনৰ পুৱা বেলাতে মেঘে উন্দুলাই আনিলে, আবতৰতে নীলাকাশত কলা ৰং কোনে সানিলে, মেঘে উন্দুলাই আনিলে, বাসন্তী উৎসৱ নহল পতা, বাসন্তী উৎসৱ নহল পতা, আধা কুঁৱা হল জ্যোতিৰ মেলৰ গুপুত কথা, দেহি ঐ খৰিকা যায় উঠন বুকুৰ গোপন বেথা, কোনে নে জানিলে মেঘে উন্দুলাই আনিলে, আজি ফাগুনৰ পুৱা বেলাতে মেঘে উন্দুলাই আনিলে। তুমি সংগীত ক'ৰবাত শিকি আছা নেকি বৰ্তমান সময়ত? গান ক'ৰবাত শিকিছা তুমি? শিকিছিলোঁ হেৰি বৰঙাবাৰী চতুৰবা মেডামৰ তাত। এতিয়াও শিকি আছা তুমি? এতিয়া মানে লকডাউনৰ পৰা যাব, লকডাউনৰ কাৰণে যাবলৈ পৰা নাই ন। আমি তোমাৰ পৰা আৰু কথা জানিবলৈ বিচাৰিম, আৰু এটা গান শুনো তোমাৰ কণ্ঠত। হয়, যিকোনো এটা গান ভূপেন্দ্ৰ সংগীতে গাবা চাগে তুমি? মই বাৰু জয়ন্ত হাজৰিকা। ঠিক আছে। মোৰ মিনতি তৰা হয় যদি তোমাৰ আকাশ চুব, মোৰ এই গান যদি সুৰ হয়, মোৰ এই গান যদি সুৰ হয় তোমাৰ মনত ৰব, মোৰ মিনতি তৰা হয় যদি তোমাৰ আকাশ চুব, মোৰ এই কথা যদি সুৰ হয়, মোৰ এই সুৰ যদি জোন হয়, মোৰ এই কথা যদি সুৰ হয়, মোৰ এই সুৰ যদি জোন হয়, সেই জোনে শুনা জোনালী মায়াৰে সৰু সুৰুঙাৰে, সেই জোনে শুনা জোনালী মায়াৰে সৰু সুৰুঙাৰে। ঘৰত কোন কোন আছে তোমাৰ? ঘৰত দাদা আছে, মা আছে, দেউতা আছে আৰু মই। ঘৰত গান গাবলৈ কোনে বেছিকৈ কৈ থাকে তোমাক? ঘৰত মায়ে কয়। মায়ে কয় ন? ঠিক আছে, আমি আৰু কথা পাতিম। তোমাৰ পৰা আৰু এটা গান শুনো। হয়, মই সৈয়দ আব্দুল মালিকৰ এটি গীত শুনিছোঁ। জীৱনে মৰণে মই চিৰদিন অসমীয়া, জীৱনে মৰণে মই চিৰদিন অসমীয়া, অসমীয়া দেহে প্ৰাণে মই জীয়াই থাকোঁতে মই, অসমৰে অসমীয়া মৰিলেও বলি ল'ম, অসমৰ অমিয়া মৰম মৰিলেও বলি ল'ম,
অসমৰ অমিয়া মৰম, জীৱনে মৰণে মই চিৰদিন অসমীয়া, অসমীয়া দেহে প্ৰাণে মই। অসমৰ হকে যদি অসমৰ হকে মৰু, অসমৰ হকে যদি অসমৰ হকে মৰু, ধৰ্ম মোৰ জাতি মোৰ অসমীয়া প্ৰাণৰ আপোন, অসমীয়া প্ৰাণৰ আপোন, জীৱনে মৰণে মই চিৰদিন অসমীয়া, অসমীয়া দেহে প্ৰাণে মই। আপোনালোকক আৰু গান শুনাবলৈ চেষ্টা কৰিম, যিহেতু আমি এটা আলিবাটত আমাৰ অনুষ্ঠানটো এনেদৰে কৰি আছোঁ, ৰাস্তাত বহুতো মানুহ অহা যোৱা কৰি থাকে। অৱশ্যে কিছু অসুবিধা হয়, অসুবিধা হ'লেও যিহেতু আমি কাৰো মানে ৰাস্তাত কৰি আছোঁ, যিহেতু অনুষ্ঠানটো অকণমান ইফাল সিফাল হ'ব পাৰে, ভুলবোৰ নধৰিব, ভুলবোৰ আঙুলিয়াই যাব, তোমাৰ পৰা আমি আৰু এটা গান শুনো। হয়, মই এইবাৰ ডক্টৰ ভূপেন হাজৰিকাৰ এটি গীত গাবলৈ লৈছোঁ। কহুৱা বন মোৰ শান্ত মন, আল ফুল হাতেৰে লোৱা সাৱতী, এটি এটি ক্ষণ যেন মুকুতাৰে ধন, এনেই হেৰুৱালে নাহে উভতি। ও নীলাকাশৰ একুটি তৰা, হঠাতে খহি খাবতে ধৰা, ঘিত মিত এন্ধাৰত নিমাত ৰাতি। নীলাকাশৰ একুটি তৰা, হঠাতে খহি খাবতে ধৰা, ঘিত মিত এন্ধাৰত নিমাত ৰাতি। ও এটি এটি ক্ষণ যেন এটি এটি পণ, এনেই হেৰুৱালে নাহে উভতি। কহুৱা বন মোৰ শান্ত মন, আল ফুল হাতেৰে লোৱা সাৱতী। পুৱতি নিশাৰ সপোন দেখি, দেখিও নেদেখিলো সেই ক্ষণতি। পুৱতি নিশাৰ সপোন দেখি, দেখিও নেদেখিলো সেই ক্ষণতি। অনন্ত সময়ৰ সাগৰ খনিৰ, অনন্ত সময়ৰ সাগৰ খনি, চঞ্চল কোলাহলে ভাঙে কুমতি। ও বলিয়া মন কিয় চাতন, কালিৰ সুৰুজে আনি দিব পুৱতি। কহুৱা বন মোৰ শান্ত মন, আল ফুল হাতেৰে লোৱা সাৱতী। আজিৰ অনুষ্ঠানৰ পৰা ইমানতে বিদায় লৈছোঁ, ধন্যবাদ।